আজি আমি এয়া মোৰ পিছপিনে দেখিছে এয়া পেকিং কৰি ৰাখিছো একচুৱালি আমি যত আছিলোঁ তাৰ পৰা আজি আমি যামগৈ এখিনি বস্তুখিনি পিছত লৈ যাব কিন্তু আজি এই ঘৰটো এৰি যামগৈ ইমান দিনৰ পৰা এই ঘৰটোৰ পৰাই ব্লগ বনাই আছিলোঁ আপোনালোকলৈ ৰেচিপি দি আছিলোঁ আৰু সব এৰি মেলি যাব লাগিব কাৰণ আমি বেলেগ এটা জেগা শ্বিফ্ট হৈছোঁ একচুৱেলি ক'ত শ্বিফ্ট হৈছোঁ সেইটো আপোনালোকক আপোনালোকে পিছৰ ভিডিঅ'বিলাকত গম পাব খুব এটা ভাল ধুনীয়া জেগাত আমি শ্বিফ্ট কৰিছোঁ কিন্তু সেই ইমান দিন থকা জেগাডোখৰ এৰি যাবলৈ যিমান হ'লেও বেয়া লাগে যি হওক আৰু আজি মই একচুৱেলি ৰাজধানীত যাম আৰু ৰাজধানীত যাম কাৰণে ৰাজধানী একচুৱেলি ছেকেণ্ড এচিত যাম আৰু ছেকেণ্ড এচিৰ ডিটেইলছ আপোনালোকৰ লগত শ্বেয়াৰ কৰিম ছেকেণ্ড এচি কেনেকুৱা হয় তাৰ খোৱা বোৱা কেনেকুৱা হয় আৰু আপোনাৰ টিকেট প্ৰাইচ কিমান ভিডিঅ'টো আগলৈ চাই থাকক আৰু এয়া আমি আহি পালোহি নিউ জলপাইগুৰি ষ্টেচন আজি নিউ জলপাইগুৰি ষ্টেচনৰ পৰা আমি যাম ডিব্ৰুগড়লৈ বুলি আৰু ডিব্ৰুগড়ত মোৰ মাৰ ঘৰ আৰু সেই জেগাডোখৰলৈ শ্বিফ্ট কৰাৰ আগতে মাৰ ঘৰত দুদিনমান থাকি আহোঁ বুলি ওলালোঁ আৰু ইয়াৰ পৰা মিঠাই লৈ ল'লোঁ ইয়াত মিঠাইবোৰ ভাল পায় আৰু ইমান দিনে আমি আছিলোঁ শিলিগুৰিত আৰু শিলিগুৰিৰ পৰা বহুত জেগা আমি ঘূৰিলোঁ যেনেকৈ গেংটক দাৰ্জিলিং পেলিং সকলো জেগা ঘূৰিলোঁ আৰু সকলো জেগাৰ ভিডিঅ' দিয়া আছে আপোনালোকে মোৰ চেনেলটোত গৈ চাব আপোনালোকৰ বহুত হেল্প হ'ব কম খৰচতে কেনেকৈ ফুৰিব পাৰিব সেইটো জানিব পাৰিব আৰু যি হওক আমি ট্ৰেইনত উঠিলোঁ এতিয়া আৰু ট্ৰেইনত ইয়াতে এই পেকেটটোত দিছে দুখন বেডশ্বীট আৰু এখন হেণ্ড টাৱেল আৰু এই ইয়াতে এখন ব্লেংকেট আৰু পিলো থাকে আৰু ব্লেংকেটখন মই এয়া তলতে পাৰিলোঁ আৰু এয়া পিলো কভাৰ এওঁলোকে একচুৱেলি দিয়া নাছিলে মই খুজি ল'লোঁ আৰু লোকে ইউজ কৰা পিলো কভাৰ ইনেও ইউজ কৰিব নোৱাৰে আৰু নালাগেও আৰু আপোনালোকক যদি পিলো কভাৰ নিদিয়ে পিলো কভাৰটো খুজি ল'ব আৰু এয়া ইয়াতে আপোনাৰ পিলো কভাৰ বেডশ্বীট কিন্তু খুবেই পৰিষ্কাৰ একদম ধোৱা বেডশ্বীট হয় ধোৱা পিলো কভাৰ আৰু বাকী ইয়াতে আৰু ইয়াতে তেওঁলোকে টাইম টু টাইম আহি পানি এয়া চফা কৰিবলৈ আহি থাকে সৰা মোচা কৰি থৈ যায় আৰু বাকী ছিট হৈছে ইয়াত হৈছে দুটা দুটাকৈ ছিট আছে এপিনে চাওক ৰাইট ছাইডে দুটা ছিট আৰু লেফ্ট ছাইডে দুটা ছিট কিন্তু এ চি থ্ৰীত তিনিটা তিনিটাকৈ ছিট থাকে এইটো ছাইডে আপোনালোকে এ চি থ্ৰী ভিডিঅ' মোৰ আগতে দিয়া আছে আপোনালোকে গৈ চেক কৰিব পাৰে মোৰ চেনেলটোত আৰু তাত খোৱা বোৱাখিনিও দেখুওৱা আছে যি হওক এইটো হৈছে এ চি টু য'ত লাগি আছে পৰ্দা আপোনালোকে নিজৰ হিচাপত পৰ্দা লগাই বা খুলি ৰাখিব পাৰে আৰু ইয়াৰ খোৱা বোৱা হৈছে এয়া দুপৰীয়া বাজিছে এটা আৰু এটা বজাত আমাক দি থৈ গৈছে এয়া লাঞ্চ লাঞ্চত দিছে আমাক এয়া ভাত দালি আৰু এয়া ব্ৰইলাৰ মাংসৰ জোল আৰু এয়া বনলেছ মাংস হয় আৰু এপিনে দিছে আলু পটলৰ চব্জি আচাৰ দুটা ৰুটি আৰু এয়া দিছে দৈ বাকী খোৱা বোৱাখিনি বহুত ভাল আছিলে চিকেন কাৰীটো বহুত টেষ্টি আছিলে আৰু লাষ্টত দিলে এয়া মোক আইচক্ৰীম আৰু অলপ সময়ৰ পিছতে মানে চাৰিটা বজাত প্ৰায় চাৰিটা চাৰে চাৰিটাত দি থৈ গ'ল এয়া ছেণ্ডউইচ এটা ছেণ্ডউইচ দিছে ভেজ ছেণ্ডউইচ আৰু ইয়াতে দিছে এয়া এটা টমেট' কেটচআপ আৰু চাহৰ কাৰণে দিছে চেনি আৰু এয়া টি বেগ আৰু গাখীৰ আৰু ইয়াতে দিছে এটা পিনাট চিকি আৰু এয়া এটা চানাৰ পেকেট দিছে আৰু ইয়াতে এই পেকেটটো আপোনালোকক খুলি দেখাইছোঁ ইয়াৰ ভিতৰত কি আছে ময়ো চাব লাগিব আৰু ইয়াতে এওঁলোকে দিছে এটা কচুৰি একদম গৰম গৰম কচুৰি ঠাণ্ডা কচুৰি কিন্তু একদমেই নহয় আপোনালোকক গোটেইখিনি খাই কৈ আছোঁ কেনেকুৱা এইখিনি ফুড ৰিভিউটো কি আৰু ইয়াতে মই এয়া চাকা বনাই ল'লোঁ আৰু মই ইয়াতে এয়া প্ৰথম ট্ৰাই কৰিছোঁ ভেজ ছেণ্ডউইচ আৰু ছেণ্ডউইচটো সঁচাই বহুত টেষ্টি আছিলে খুবেই ভাল আছিলে ছেণ্ডউইচটো আৰু ইয়াৰ পিছতে মই এয়া ট্ৰাই কৰিছোঁ গৰম গৰম কচুৰিটো আৰু কচুৰিটো খুবেই ভাল আছিল আৰু আপোনালোকৰ মোৰ ভিডিঅ'বিলাক ভাল লাগিলে লাইক শ্বেয়াৰ ছাবস্ক্ৰাইব কৰি যাবলৈ কিন্তু নাপাহৰিব আৰু এতিয়া বাজিছে চাৰে সাতটা আৰু এয়া আমি গুৱাহাটী ক্ৰছ কৰিছোঁ এতিয়া আমাৰ অকণমান পিছতে ডিনাৰ আহিব ডিনাৰত কি কি দিয়ে আপোনালোকক দেখাম আৰু লগতে টেষ্টটো কেনেকুৱা সেইটোও ক'ম
আৰু ৰাতি প্ৰায় 8:30 মানত আমাক দি থৈ গ'ল এয়া ডিনাৰ মই একচুৱেলি ডিনাৰ এটা ভেজ আৰু এটা নন ভেজ দিবলৈ কৈছিলোঁ যে আমি গম আপোনালোকক দেখাব পাৰোঁ যে মই কেনে ভেজ আইটেমত কি কি দিয়ে তেওঁলোকে ক'লে ভেজ আইটেমত চেম দিয়ে খালি পনীৰ দিয়ে চিকেনৰ জেগাত আৰু মই পনীৰো এক্সট্ৰাকৈ ল'লোঁ সেইটো কাৰণে আৰু ডিনাৰত যিখিনি আইটেম দিছে সেইখিনি একচুৱেলি লাঞ্চতো দিছিলে আপোনালোকে দেখিছে এয়া আৰু ইয়াত খালি এক্সট্ৰা হৈছে সেই পনীৰটো আৰু পনীৰটো কিন্তু মোৰ একদমেই ভাল নালাগিলে গ্ৰেভিটো পনীৰৰ টেষ্টটো একদম ভাল নাছিলে একচুৱেলি এক্সট্ৰাকৈ পে' কৰি লৈছিলোঁ কিন্তু একো লাভ নহ'লে খাবলৈ একদমেই বেয়া বাকী এয়াই আছিলে ৰাজধানী এচি টুৰ ফুড ৰিভিউ আৰু তেওঁলোকে ৰাতিও কিন্তু এই এটা আইচক্ৰীম দি থৈ গৈছে খোৱাৰ পিছতে আৰু একদম ঠাণ্ডা ঠাণ্ডা এচিত এয়া মই আইচক্ৰীম খাই লৈছোঁ লোফা মৰিব নোৱাৰি আৰু মই এয়া ৰাতি 10:30 শুবলৈ লৈছোঁ আৰু প্ৰায় ৰাতিপুৱা 5:00 বজাৰ আগতে আমি আহি পাওঁ ডিব্ৰুগড় আৰু এয়া ষ্টেচনৰ বাহিৰলৈ ওলাইছোঁ আৰু আমাক নিবলৈ আহিছে এয়া সৰু ভণ্টীহে আৰু ইয়াতে মই মোৰ ব্লগটো শেষ কৰিছোঁ মোৰ চেনেলটোলৈ অহাৰ বাবে সকলোকে ধন্যবাদ জনাইছোঁ সকলোৱে ভালে থাকক।